এদিন অসম নৰ্থ ইষ্টৰ এই পোনপটীয়া সম্প্ৰচাৰৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল ভৰত চন্দ্ৰ নৰস আৰু ৰাণী নৰস ভৱিষ্যত কি এওঁলোকৰ ভৱিষ্যত পোহৰ নে অন্ধকাৰ ৰাণী নৰহে টিকট নাপালে এইবাৰ লখিমপুৰ লোকসভা সমষ্টিৰ পৰা যাৰ বাবে ভৰত নৰস খঙত টিঙিৰ তোলা হৈ পৰিল একো নাই হৈ পৰিল লগে লগে তেওঁ পদত্যাগ পত্ৰ দি দিলে কংগ্ৰেছত মল্লিকাৰ্জুন খৰ্গেলৈ পদত্যাগ পত্ৰ লিখি দিলে ৰাণী নৰহৰ জেগাত এইবাৰ লখিমপুৰৰ পৰা উদয় শংকৰ হাজৰিকাক কংগ্ৰেছে প্ৰাৰ্থিত্ব দিলে ৰাণী নৰহ আৰু ভৰত নৰহে দিল্লীত বুন্দাপৰ দি আছিল বাঁহৰ পাতি আছিল তেওঁলোকে ভাবিছিল এইবাৰ আকৌ ৰাণী নৰহে টিকট পাব কাৰণ ৰাণী নৰহ পূৰ্বতেও সাংসদ আছিল এইবাৰো তেওঁ টিকট পাম বুলি আশা কৰিয়েই লখিমপুৰত বাঁহৰ পাতি আছিল কিন্তু কিবা অংক নিমিল হয়তো ভূপেন বৰাৰ সৈতে যেনে অংক কৰিব লাগিছিল তেনে নিমিলিল বুলি একাংশই ক'ব খুজিছিলে যদিও সেইখিনি কিমান বাস্তৱ নাজানো কিন্তু দিল্লীত বাঁহৰ পাতি আছিল ৰাণী নৰহ ভৰতচন্দ্ৰ নৰহেও সংগ দিছিল তেওঁৰ পত্নীক কিন্তু বিমুখ হ'ল যেতিয়া লখিমপুৰৰ আসনখনৰ প্ৰাৰ্থীৰ নাম ঘোষণা হ'ল স্বাভাৱিকতেই লখিমপুৰ আসনৰ প্ৰাৰ্থীৰ নাম অলপ পলমকৈ ঘোষণা কৰিলে কংগ্ৰেছ নেতৃত্বই হয়তো দুধুৰ মধুৰত আছিল কংগ্ৰেছ নেতৃত্ব নিজেই ৰাণী নৰহক দিবনে উদয় শংকৰ হাজৰিকাক দিব উদয় শংকৰ হাজৰিকা ভৰত ক্ষমা কৰিব ভূপেন বৰাৰ সৈতে খুব ভাল এটা তেওঁৰ ঘনিষ্ঠ সম্পৰ্ক আৰু ভূপেন বৰা ৰাণী নৰহক সৈতে সিমান এটা হয়তো ভাল নহ'ব পাৰে তেনেধৰণৰ এটা কথা কোৱা হৈছে কিন্তু উদয় শংকৰ হাজৰিকাৰ সৈতে খুব ভাল এটা সম্পৰ্ক আছিল যাৰ বাবে উদয় শংকৰ হাজৰিকাই পোৱা বুলি কোৱা হৈছে কিন্তু ৰাণী নৰস ৰাণী নৰহে টিকট নোপোৱাক লৈ এতিয়া ভৰত নৰস খৰ্গহস্ত হৈ দলৰ পৰাতো পদত্যাগ কৰি দিলে পদত্যাগ পত্ৰ তেওঁ মল্লিকাৰ্জুন খাৰ্গে লৈ লিখি দিলে কিন্তু তাৰ পাছত ৱাদি নোপোৱা হৈছে ৰাজনৈতিক ভৱিষ্যত কি হ'ব কাৰণ ক'লৈ যাব এতিয়া ভৰত নৰস কলৈ যাব এতিয়া ৰাণী নৰস বিজেপিৰ ফালৰ পৰা কোনো গুৰুত্ব দিয়া নাই বা পাত্তা দিয়া নাই এক কথাত ক'বলৈ গ'লে সহজ ভাষাত যদি কওঁ যিমান পাট্তা দিব লাগিছিল সিমান পাত্তা দিয়া নাই মুখ্যমন্ত্ৰীয়ে পোনছাতে কৈয়ে দিলে যে আমাৰ সৈতেতো আলোচনা কৰি তেওঁ দলে নাছিল আমাৰ সৈতেতো আগতীয়াকৈ আলোচনা কৰা নাই বোলে আমাক আগতীয়াকৈ কৈ থৈছে তেতিয়া বেলেগ কথা মুখ্যমন্ত্ৰীৰ ভাষ্যটো আমি শুনাই লৈছোঁ মুখ্যমন্ত্ৰীয়ে সিদিনাখন কি কৈছিল ভৰত নৰস আৰু ৰাণী নৰস সন্দৰ্ভত এবাৰ শুনক তেওঁ খোজখিনি সম্পূৰ্ণ কৰক তেওঁ কাৰণ এতিয়ালৈকে এইটো কংগ্ৰেছৰ ভিতৰৰ ৰাজনীতি আৰু কংগ্ৰেছৰ ভিতৰৰ ৰাজনীতিটো বাহিৰলৈকে ওলাই আহক তেতিয়া আমি কমেণ্ট দিম বৰ্তমানলৈকে মই নাভাবোঁ যে এতিয়ালৈকে কংগ্ৰেছৰ পৰা ওলাই অহাৰ ষ্টেপ আৰম্ভ হৈছে চাওক ৰিজাইনো দিছে কিন্তু ৰিজাইন দিয়াৰ আগতে যিহেতু আমাৰ লগত যোগাযোগ কৰা নাই সেইকাৰণে আমি এইটোৱে বুজিম যে এতিয়াও এইটো কংগ্ৰেছৰ আভ্যন্তৰীণ ৰাজনীতি যেতিয়া এই ৰাজনীতিটো বাহিৰলৈকে আহে বা আমাৰ লগত যোগাযোগ হয় তেতিয়া আমি জনাব পাৰিম কিন্তু এই মুহূৰ্তলৈকে তেওঁৰ লগত আমাৰ যোগাযোগ হোৱাও নাই মোৰ সৈতেও যোগাযোগ হোৱা নাই মোৰ আন সতীৰ্থসকলৰ সৈতেও তেওঁৰ যোগাযোগ হোৱা নাই সেইকাৰণে মই ভাবো যে এইটো এটা কংগ্ৰেছৰ সম্পূৰ্ণ আভ্যন্তৰীণ বিষয় চে কৈছো যে কংগ্ৰেছৰ সকলো মানুহে আজি নহয় কালি আমাৰ তাত আহিবই গতিকে দুৱাৰ বন্ধ কৰাৰ প্ৰশ্ন নুঠে মোৰ দুৱাৰটো ভূপেন বৰা পৰ্যন্ত সকলোলৈকে খোলা আছে এয়া মুখ্যমন্ত্ৰী বাই বাই বাইদেউ আছিল বা ভাষ্য আছিল আপোনালোকে শুনিলে ৰেজিগনেশ্যন দিয়াৰ পূৰ্বেতো আমাক কোৱা নাছিলে আমি নাজানো দুৱাৰ কিন্তু খোলা আছে আহিব পাৰে এয়া তেওঁলোকৰ এতিয়াও আভ্যন্তৰীণ ৰাজনীতি হৈ আছে কাৰণ ভৰত নৰহে ৰেজিগনেশ্যন বাৰু দিলে ৰেজিগনেশ্যন দি কিন্তু বুন্দাপৰ দি আছে দলৰ হাইকমাণ্ডৰ সাক্ষাৎৰ বাবে মানে তেওঁ দুই নাৱত দুই ভৰি টাইপ হৈছে যে ৰেজিগনেশ্যন মই দিলোঁ কিন্তু তেওঁৰ যেন কনফিডেঞ্চ নাই তেওঁৰ আত্মবিশ্বাস নাই বা ৰাণী নৰহৰো আত্মবিশ্বাস নাই কি কৰিব এতিয়া যাৰ বাবে আকৌ কেন্দ্ৰীয় নেতৃত্বক লগ পাবলৈ কেন্দ্ৰীয় নেতৃত্বৰ দুৱাৰমুখত ৰৈ থকি থাকিবলৈ বাধ্য হৈছে এয়াই বৰ্তমান অৱস্থা ভৰত নৰহ আৰু ৰাণী নৰহৰ আজি অৱশ্যে তেওঁলোক পুনৰ উভতি অহাৰ কথা কিন্তু এওঁলোকৰ ৰাজনৈতিক ভৱিষ্যত কি হ'ব মুখ্যমন্ত্ৰীয়ে কৈ দিলে দুৱাৰ মুকলি হৈ আছে অৰ্থাৎ তেওঁলোকে নিজেই মুখ্যমন্ত্ৰীৰ কাষত যাব লাগিব কাৰণ মুখ্যমন্ত্ৰীয়ে কৈছে মোৰ লগততো যোগাযোগ কৰা নাই ৰেজিগনেশ্যন আগতে দিয়াৰ আগতেও যোগাযোগ কৰা নাই বা এতিয়াও যোগাযোগ কৰা নাই এতিয়াও যিহেতু যোগাযোগ কৰা নাই স্বাভাৱিকতে মই একো ক'ব নোৱাৰিম মুখ্যমন্ত্ৰীয়ে সেই কথা কৈছে কিন্তু দুৱাৰ মুকলি আছে বুলি কৈছে মানে অলপ তল পৰি হ'লেও তেওঁলোকে বিজেপিত যাব লাগিব অলপ মূৰটো মানে আমি যে কওঁ শিৰ নট কৰি মোৰ দুৱাই তেওঁলোকে হয়তো বিজেপিত যাব লাগিব কংগ্ৰেছৰ পৰা কংগ্ৰেছত ৰেজিগনেশ্যন দি দিলে আৰু এই ৰাজনৈতিক ভৱিষ্যত এতিয়া যেন খেলিমেলি হৈ পৰিছে এওঁলোক দুজনৰ ৱাদি নোপোৱা হৈছে এওঁলোকে হয় দি দিলোঁ আমি পদত্যাগ পত্ৰ কিন্তু পদত্যাগ পত্ৰ দিলেই সকলো শেষ হৈ নাযায় ৰাজনৈতিক সিদ্ধান্তবোৰ বহু বহুত ভাবি চিন্তি ল'ব লগা হয় বহুত ইয়াত স্পৰ্শকাতৰ মুহূৰ্ত থাকে জটিল মুহূৰ্ত থাকে সেইবোৰ মুহূৰ্ত পাৰ কৰোঁতে এশ এবাৰ ভাবিব লাগে কিন্তু ভৰত নৰহে হয়তো আৱেগিক হৈ সেইখিনি নাভাবিলে পত্নীয়ে টিকট নাপালে মই আৰু কংগ্ৰেছ দলত কিয় থাকিম যেন ক্ষমতা সৰ্বোচ্চ ৰাজনীতিত তেওঁলোক লুতুৰি পুতুৰি হৈ গ'ল আৰু এই ক্ষমতা সৰ্বোচ্চ ৰাজনীতিটোৱেই কংগ্ৰেছক ডুবাইছে বুলি ইতিমধ্যেই বিজেপিয়ে বাৰে বাৰে কৈ আছে সমালোচনা কৰিবলৈ আৰু এটা তেওঁলোকৰ হাতত অস্ত্ৰ আহি গ'ল এতিয়া ভৰত নৰহ যদি বিজেপিত যায় সেই সন্মান জানো পাব যিমান সন্মান পাব লগা আছে হয়তো পাব কিন্তু ক'ৰবাত যেন এই কথাবোৰ মুখ্যমন্ত্ৰীয়ে ৰাজহুৱাই কৈ দিলে তাৰপাছত যেন ক'ৰবাত ইটস্ততঃ বোধ এটাত যেন তেওঁলোক থাকিব লাগিব বিজেপিত যদি যায়ো কাৰণ পাট্টা বৰ বিশেষ দিয়া নাই বিজেপিয়ে মুখ্যমন্ত্ৰীয়ে কৈছে দুৱাৰ মুকলি আছে আহিব পাৰে সকলো কংগ্ৰেছেই বিজেপিলৈ আহিব বুলি কৈছে মানে বিজেপিলৈ আহি তেওঁলোক তৃতীয় শ্ৰেণীৰ মানুহ হৈ থাকিব লাগিব নেকি নাজানো বিজেপিয়ে বাৰু বেলেগ অংক কৰিব কিন্তু সামগ্ৰিকভাৱে মুখ্যমন্ত্ৰীয়ে কথা বতৰাৰেতো সেইটোৱে বুজাই দিছে যে তোমালোকে আমাৰ ইয়াত আহিব পাৰা মানে আহিব লাগিব তোমালোকে তল পৰিয়ে শিৰ নত কৰিয়ে আহিব লাগিব এইটো বৰ ডাঙৰ কথা কৈ দিছে যদিও তেওঁ বৰ সহজভাৱে কথাখিনি কৈছে কিন্তু সহজ কথাখিনিতো যথেষ্ট গাম্ভীৰ্য লুকাই আছে এতিয়া ভৰত নৰহ আৰু ৰাণী নৰহৰ ভৱিষ্যতক লৈ সেয়েহে প্ৰশ্ন উত্থাপন হৈছে কি হ'ব এওঁলোকৰ ভৱিষ্যত আগন্তুক দিনত এওঁলোকে কেনেধৰণৰ পথ ল'ব কংগ্ৰেছৰ পৰা এওঁলোক ওলাই অহাৰ লগে লগেই পদত্যাগ কৰাৰ পাছতো এওঁলোকক কিন্তু কংগ্ৰেছৰ ওপৰ মহলে গুৰুত্ব দিয়া নাই পদত্যাগ পত্ৰ দি দিলে মল্লিকাৰ্জুন খাৰ্গে লৈ কিন্তু ওপৰ মহলে অৰ্থাৎ কেন্দ্ৰীয় নেতৃত্বই যেনেধৰণে ভৰত নৰহক বা ৰাণী নৰহক গুৰুত্ব দিব লাগিছিল তেনেধৰণে গুৰুত্ব দিয়া নাই কেন্দ্ৰীয় নেতৃত্বৰ দুৱাৰে দুৱাৰে টুকুৰিয়াই ফুৰিছেগৈ কিন্তু দুৱাৰ যেন খুলি দিয়া নাই যাৰ বাবেই বিমুখ মনেৰে এওঁলোক পুনৰ অসমলৈ আজি উভতি আহিব কিছু সময়ৰ পাছতে হয়তো অসমত পাবহি কিন্তু এওঁলোকৰ ৰাজনৈতিক ভৱিষ্যত কি বহুকেইবাৰ একেলগে বিধায়ক ভৰত নৰহ মন্ত্ৰীও আছিল যথেষ্ট জ্যেষ্ঠ এজন নেতা কংগ্ৰেছ দলৰ কিন্তু সেই জ্যেষ্ঠ নেতাজনৰ গাম্ভীৰ্য ক'ৰবাত কমি গ'ল নেকি ৰাণী নৰহ সাংসদ আছিল বহু গুৰুত্বপূৰ্ণ দপ্তৰো চম্ভালিছিল ৰাণী নৰহৰ গাম্ভীৰ্য এই সামগ্ৰিক প্ৰেক্ষাপটে কমাই দিলে নেকি স্বাভাৱিকতে এটা লক্ষণীয় বিষয় আপোনালোকৰ মতামত কি আপোনাৰ বহুমূলীয়া বতামতবোৰ আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আকৌ আহিম লাইভত চাই থাকক নিউজ এইটিন অসম নৰ্থ ইষ্ট নমস্কাৰ